হাই গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল। হাই, হেল্ল', নমস্কাৰ সকলোকে। আজি মই এতিয়া যাই আছোঁ হাৰিভাঙাৰ কলীয়া গোসাঁই মন্দিৰলৈ। চবখিনি ভিডিঅ' দেখুৱাম, গোটেইখিনি মন্দিৰৰ কেনেকুৱা কি কিমান মানুহ হয় চাই থাকিব ভিডিঅ'টো। আৰু যোনে মোৰ ভিডিঅ'বিলাক চাই আছে, লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। মাঘৰ 1 তাৰিখ বুলি এয়া হাৰিভাঙা কলীয়া গোসাঁই মন্দিৰত বহুতে মানুহ হয়, বহুতে ভাল লাগে আহি, আৰু ভগৱানেও সকলোকে আশীৰ্বাদ দিয়ে সকলোৰে যাতে ভাল হওক বুলি। কষ্ট হ'ব অলপ,
Thank you.
ইয়াৰ পৰা ধূপ চাকি লৈ আমি এতিয়া মন্দিৰত দৰ্শন কৰিম। দাদাজনে বোলে কিবা কয় ইয়াৰ চাকি ধূপ বিকা, শুনকচোন দাদাৰ কথাখিনি। পঞ্চাছ ষাঠি হাজাৰ পঁচিছ বছৰে হয় আৰু এইবাৰ অলপ কম কৰোণাৰ এই নিয়মটোৰ কাৰণে, আৰু নেক্সট বাৰতো আৰু বহুত কিবা কিবি হ'ব। আৰু আমাৰ ডেভেলপ বহুত হৈছে আজিকালি, আপোনালোকে নিশ্চয় দেখিছে। মই এইখিনিয়ে মই এটা বিজনেছ কৰি আছোঁ, গতিকে মই নিশ্চয় টাইম দিব নোৱাৰিম। এই ভিডিঅ'টো আজি মাঘৰ এক তাৰিখ বুলি বনোৱা গ'ল, সকলোৱে চাই ভাল পাব। এই মন্দিৰৰ ভিডিঅ'টো চাই মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। থেংক ইউ।